আমি এই কাহিনীটো থানাৰ পৰা লৈছোঁ। আশা কৰোঁ আপোনালোকে এই বিষয়ে সকলোৱে সাৱধান হ'ব, কাৰণ এই পৃথিৱীত নিৰক্ষৰ মূৰ্খ মানুহৰ অভাৱ নাই। এজন পুতেকৰ তিনিজনী পত্নীৰ গোচৰৰ তদন্তত আৰক্ষীৰ ভৰিৰ তলৰ মাটি ওলাই গ'ল। দুগৰাকী বোৱাৰী জীয়াই আছিল আৰু নিৰাপদে জীৱনটো কটাই আছিল, কাৰণ সেই দুয়োগৰাকী মহিলাই আহিদৰ পৰা তালাক লৈছে আৰু আহিদৰ তৃতীয় পত্নীৰ কাহিনী যি তেওঁৰ চিকিৎসা কৰি থকা ডাক্তৰৰ ভাষাৰে শুনাম। ডাক্তৰজনে কৈছিল যে মই জীৱনত এনে কেছ কেতিয়াও দেখা নাই। যেতিয়া মহিলাজনী মোৰ ওচৰলৈ আহিছিল নিজেই খোজকাঢ়ি অহা নাছিল, চাৰিজন মানুহৰ কান্ধত উঠি আহিছিল। তাই জীয়াই আছিল, কিন্তু তাইৰ অৱস্থা দেখি ময়ো প্ৰাৰ্থনা কৰিবলৈ ধৰিলোঁ যে তাই জীয়াই নাথাকিলেই ভাল হ'ব, কাৰণ তাইৰ লগত এক বৃহৎ অন্যায় কৰা হৈছিল। কাৰণ কিছুমান পৰিণতি মৃত্যুতকৈও বেয়া, আৰু এই কাহিনীটো এনেকুৱা এগৰাকী দুখী মহিলাৰ জীৱন যাৰ নাম আছিল ইফ্ৰা, আৰু তাই এখন গাঁৱত থাকে। গাঁৱত থকাটো ইমান বেয়া কথা নহয়, কিন্তু মই অনুভৱ কৰোঁ যে এই সকলোবোৰ গাঁৱত থকাৰ বাবেই হৈছিল। তাইৰ স্বামীও গাঁৱত আছিল, কিন্তু মই জীৱনত ইমান ধুনীয়া মানুহ দেখা নাছিলোঁ। সিও পত্নীক লৈ বৰ চিন্তিত আছিল। আমি যদি ইফ্ৰালৈ চাওঁ, তাইৰ মুখখন একেবাৰে ধুনীয়া নাছিল। মুখখন সম্পূৰ্ণ শুকাই গৈছিল, গাল দুখন ভিতৰলৈ সোমাই গৈছিল, ৰংটোও ক'লা হৈ পৰিছিল আৰু তাই কংকাল হৈ পৰিছিল। সেই মানুহজনৰ লগত থিয় হৈ তাইক একেবাৰেই ভাল দেখা নাছিল, কিন্তু তেতিয়া তাইও বৰ চিন্তিত আছিল। কিন্তু মই তাইক চেক কৰাৰ লগে লগে মোৰ চিঞৰ গোটেই হস্পিটেলখনত প্ৰতিধ্বনি হ'বলৈ ধৰিলে। সকলোৱে আচৰিত হ'ল যে ডাক্তৰনী মেডামৰ কি হ'ল। মোৰ নাম ডাক্তৰ আজিজা আৰু মই আছিলোঁ সমগ্ৰ চিকিৎসালয়খনৰ ভিতৰতে আটাইতকৈ নীৰৱ ডাক্তৰ, অৰ্থাৎ মই আছিলোঁ এগৰাকী মৌন ডাক্তৰ। মই কাৰো লগত বেছি কথা পতা নাছিলোঁ, মোৰ ডাঙৰ মাত কোনেও শুনা নাছিল। আৰু এতিয়া যেতিয়া মোৰ চিঞৰটো সকলোৱে শুনা পালে তেওঁলোকো আচৰিত হ'ল। কিন্তু তাৰপিছত মই নিজকে নিয়ন্ত্ৰণ কৰিলোঁ, কাৰণ মই ইফ্ৰাক সহায় কৰিব লাগিছিল। মই তাইক ইয়াৰ পৰা যাবলৈ দিব নোৱাৰিলোঁ, আৰু যদি মই মোৰ স্বাস্থ্যৰ কথা ভাবি আঁতৰি যাওঁ তেন্তে তাইক কোনে সহায় কৰিব, আৰু তাইক সহায়ৰ প্ৰয়োজন আছিল। মই তাইৰ অপাৰেশ্যন কৰাৰ লগে লগে মই বৰ আচৰিত হৈছিলোঁ। এই কেছটো সেইদিনা আহিছিল যিদিনা চিকিৎসালয়ত মই অকলে ডিউটিত আছিলোঁ, আৰু মই MBBS ছাৰ্জন আছিলোঁ, অৰ্থাৎ মই অপাৰেশ্যন কৰিব পাৰোঁ। যি পৰিস্থিতিত ইফ্ৰাক লৈ আহিছিল মোক কোৱা হৈছিল যে আপুনি অকলে অস্ত্ৰোপচাৰ কৰিব নালাগে। মই ইয়াতেই থমকি ৰোৱা নাছিলোঁ, কাৰণ অৱস্থাটো বৰ বেয়া আছিল। আন ডাক্তৰেও মোক সহায় কৰিবলৈ তাত আগবাঢ়ি আহিছিল, কাৰণ তাইৰ লগত যি হৈছিল সেইটো এজন চিকিৎসকৰ নিয়ন্ত্ৰণৰ ভিতৰত নাছিল। আমি যেতিয়া সেই মহিলাগৰাকীৰ কি হ'ল বুলি সুধিলোঁ, তেতিয়া প্ৰথমে তাইৰ স্বামীয়ে ক'লে যে মোৰ নাম আহিদ আৰু তাই মা হ'বলৈ ওলাইছে। যেতিয়া মই তাইক দেখিলোঁ মই আচৰিত হ'লোঁ যে ক'ৰ পৰানো তাইক এগৰাকী গৰ্ভৱতী মহিলা যেন লাগে। তাইৰ ওজন বহুত কমি আছিল, কিন্তু অলপ চাই গম পালোঁ যে হয়, তাই গৰ্ভৱতী। আৰু যিয়েই নহওক, গৰ্ভৱতী মহিলাৰ ওজনৰ পৰা ইমানবোৰ হিচাপ কৰিব নোৱাৰি। কিছুমান মহিলা বহুত দুৰ্বল, কিন্তু তেওঁলোক ফুলি উঠে, বেলুন হৈ পৰে, কিন্তু ল'ৰা ছোৱালীবোৰ জন্মতে বৰ দুৰ্বল হৈ পৰে। মই সুধিলোঁ কি সমস্যা, তাৰপিছত ইফ্ৰাই অদ্ভুত কথা এটা ক'লে আৰু মই আচৰিত হ'লোঁ। মই ক'লোঁ যে এইটো হ'ব নোৱাৰে, আপুনি কিবা ভুল বুজিছে। কিন্তু তাই ক'লে যে মই নিজ চকুৰে দেখিছোঁ। তাইৰ স্বামীয়ে ক'লে যে সেই মহিলাগৰাকীৰ নাভিৰ পৰা ক'লা কিৰা ওলাইছে, আৰু দুয়োৰে লগতে সেই মহিলাগৰাকীৰ শাহুৱেক অৰ্থাৎ আহিদৰ মাকো আহিছিল। তাই ওচৰতে নীৰৱে থিয় হৈ আছিল আৰু চাৱনিৰ পৰা দেখাত খুব বিপদজনক তিৰোতা যেন লাগিছিল। তাইৰ স্বামীয়ে কোৱা কথাবোৰ শুনি মই আচৰিত হৈ ক'লোঁ যে তুমি নিশ্চয় ভুল বুজিছা, কেতিয়াবা কেতিয়াবা মানুহৰ ওপৰতো পোক পৰুৱা বগাই যায়। তাৰপিছত তাই ক'লে নাই, মায়েও এই দৃশ্য দেখিছে। আচৰিত কথা আছিল যে তাইৰ শাহুৱেক একেবাৰে মনে মনে আছিল। ময়ো এই হস্পিটেলত কাম কৰি ইমান বছৰ ধৰি বিভিন্ন ধৰণৰ শাহুৰ সন্মুখীন হৈছিলোঁ। শাহুৱেকবোৰে বোৱাৰীৰ অভিযোগ কৰা আৰু ঠাট্টা কৰা আদিত পিছুৱাই থকা নাছিল, যদিও ইফ্ৰাৰ শাহুৱে মনে মনে থিয় হৈ থকাৰ সময়ত সেইটো স্পষ্টকৈ দেখা গৈছিল যে তেওঁ হয়তো বহুত বেছি ভয়ানক মহিলা। ইফ্ৰালৈ চাওঁতে দেখিলোঁ তাইৰ চকুত এটা অদ্ভুত অস্থিৰতা আৰু সহায়ৰ বাবে কান্দোন। তাৰপিছত তাই মোৰ ফালে এটা অদ্ভুত ইংগিত দিলে। মই ভালকৈয়ে জানিছিলোঁ
কিন্তু ইফ্রাই এই ইঙ্গিতর কথা কেনেকৈ জানিব পারিলে? এই কথাটো মই বুঝি পোৱা নাছিলোঁ। কিন্তু এই ইঙ্গিতৰ অৰ্থ হ'ল যেতিয়া কোনোবাই সহায় বিচাৰিব বিচাৰে, অৰ্থাৎ বিপদত পৰিলে এই ইংগিতটো কৰে। আৰু প্ৰথমে বুঢ়া আঙুলিটো চাৰিটা আঙুলিৰ মাজত সোমাই দিয়ে, তাৰপিছত ওপৰৰ পৰা চাৰিটা আঙুলি টিপি দিয়া হয়। তাৰ অৰ্থ হ'ল মোক সহায়ৰ প্ৰয়োজন। মোৰ চকু দুটা ডাঙৰ হৈ গ'ল। মই ক'লোঁ, ঠিক আছে, আমি প্ৰথমে আল্ট্ৰাচাউণ্ড কৰিম। আৰু তেতিয়া তাইৰ শাহুৱেকে ক'বলৈ ধৰিলে যে ময়ো আহিম। এতিয়া তাইৰ শাহুৱেকে মুখ মেলিছে আৰু এতিয়া তাই নিজৰ ৰং দেখুৱাবলৈ আৰম্ভ কৰিলে। ইফ্ৰাই যদি মোক সেই ইংগিত নিদিলেহেঁতেন, মই তাইৰ শাহুৱেকক মোৰ লগত ভিতৰলৈ আহিবলৈ দিলোঁহেঁতেন। মোৰ কোনো সমস্যা নাছিল। মই ক'লোঁ, নহয়, তুমি তাত আহিব নোৱাৰা। আল্ট্ৰাচাউণ্ডৰ সময়ত তোমাৰ কোনো কাম নাই, তুমি মাথো তোমাৰ ল'ৰাটোৰ লগত বহি থাকা। তাই ক'লে, না, ক'ত লিখা আছে? আমি আন এখন হস্পিতাললৈ বোৱাৰীক লৈ যাম। আৰু ময়ো ক'লোঁ, তাইক আন এখন হস্পিতাললৈ লৈ যাওক। কিন্তু মই ইচ্ছাকৃতভাৱে এনেকুৱা কাম কৰিছিলোঁ। যেতিয়া ইফ্ৰাই স্বামীৰ ফালে চালে, সি ক'লে, ঠিক আছে ডাক্তৰ, আপুনি তাইক লৈ যাওক, মই মাক বুজাই দিম। মই যেতিয়া নাৰ্ছক ক'লোঁ ইফ্ৰাক হুইল চেয়াৰত বহুৱাই মোৰ লগত লৈ আহিব, ইফালে শাহুৱেকে কৈ আছিল, সিহঁতৰ লগত ঘৈণীয়েৰক পঠিয়াব নালাগে, আজিকালি ডাক্তৰৰ কথা নাজান, কি কৰিব তোৰ পত্নীৰ লগত ঠিক নাই, সি মাকক মনে মনে থাকিবলৈ ক'বলৈ ধৰিলে। এতিয়া ইফ্ৰাই আল্ট্ৰাচাউণ্ডৰ কোঠাটোত সোমাইছিল। গতিকে মই তাইক সুধিলোঁ, এতিয়া কোৱা, এই ইংগিতটো ক'ৰ পৰা শিকিলা আৰু কিয় কৰিলা? তাই ক'বলৈ ধৰিলে যে মই ডাঙৰ বিপদত পৰিছোঁ, মোক সহায় কৰিব লাগিব। মই কৈছিলোঁ যে তোমাক দেখাত শিক্ষিত যেন নালাগে, তেন্তে এই ইংগিত কেনেকৈ শিকিলা? এইটো এটা কোড ৱৰ্ড যিটোৰ বিষয়ে বেছিভাগ মানুহেও নাজানে। তাইক ক'লে, কোনে ক'লে যে মই শিক্ষিত নহয়? কাৰোবাৰ মুখত ডিগ্ৰীৰ চাপ মৰা থাকে নেকি? মই গ্ৰেজুৱেশ্যন কৰিছোঁ। আৰু তাইৰ কথা শুনি মই থতমত খালোঁ যে ইয়াৰ অৰ্থ তাই এগৰাকী শিক্ষিত মহিলা আছিল যাৰ পৰিস্থিতিয়ে ইমান বেয়া কৰি তুলিছিল। হঠাৎ তাই কান্দিবলৈ ধৰিলে আৰু ক'লে যে মই জানো যে মই জীয়াই থাকিব নোৱাৰিম, আৰু মোৰ যিয়েই নহওক, মই যি সহ্য কৰিছোঁ মই মাথো জানো, এইটো মোৰ জীৱনৰ শেষ দিন, আৰু আজি মই ভালকৈ বুজিলোঁ মই নাবাচোঁ, আপুনি মাত্ৰ মোৰ সন্তানটোক বচাব। আৰু তাৰ আগতে মই আপোনাক এটা কথা ক'ব বিচাৰোঁ, মোৰ মৃত্যুৰ পিছত সকলো মানুহে মোৰ বাবে ন্যায় বিচাৰিব লাগিব। মই ক'লোঁ, তুমি কি কথা কৈছা? তোমাৰ ৰক্তচাপ উচ্চ হৈ পৰিছে আৰু তুমি পাগল হৈ গৈছা, এনেকুৱা একো নহয়। তাই মোৰ হাতত ধৰি ক'লে, প্ৰথমে মোৰ কথা সম্পূৰ্ণকৈ শুনক। মই ক'লোঁ, অ'কে অ'কে, কোৱা কথা কি? মোৰ ঠাইত আন কোনো ডাক্তৰ থকা হ'লেও তেওঁ তাইৰ কথা শুনিবলৈ বাধ্য হ'লহেঁতেন। তেতিয়া তাই কৈছিল যে এই মহিলাগৰাকী যে বাহিৰত বহি আছে, তেওঁ মোৰ মা নহয়, শাহু। তাই মোৰ লগত বিয়াৰ প্ৰথম দিনাৰ পৰাই অত্যাচাৰ কৰিছিল। তেওঁ ল'ৰাটো বৰ ভাল মানুহ আৰু মোৰ স্বামী বেয়া নহয়, কিন্তু মাকৰ কথাত সি নাছে। সি প্ৰথমে আৰু দুজনী ছোৱালীক বিয়া কৰাইছিল, প্ৰথম পত্নীৰ লগত কোনো সন্তান নহ'ল, আৰু এবছৰৰ পাছত তাই পুতেকক বিবাহ বিচ্ছেদ কৰিবলৈ ক'লে আৰু তাৰপিছত আন এগৰাকী ছোৱালীৰ লগত বিয়া কৰাই দিলে, যাৰ পৰা তেওঁ তিনিজনী ছোৱালী আছিল। কিন্তু তাইকো বহুত অত্যাচাৰ কৰিছিল। যেতিয়া সেই মহিলাগৰাকীৰ এজনো পুত্ৰ সন্তান জন্ম নহ'ল, তাইক ঘৰৰ পৰা তিনিগৰাকী ছোৱালীৰ সৈতে ওলাই যাবলৈ বাধ্য কৰাইছিল আৰু তাইৰ ল'ৰাকো তাইক বিবাহ বিচ্ছেদ কৰিবলৈ ক'লে। আৰু আহিদেউ একেদৰেই কৰিলে। মই তাৰ তৃতীয় পত্নী হ'ব পালোঁ। ময়ো বৰ অসহায় হৈ পৰিলোঁ আৰু মোৰ পৰিয়ালৰ সদস্যসকলে বিচাৰিছিল যে মই সোনকালে বিয়া কৰাওঁ, কাৰণ আমাৰ ঘৰত ছোৱালীৰ এটা লাইন আছিল। মই বহু কষ্টৰে পঢ়া শুনা কৰিছিলোঁ, জীৱনত ভাল কিবা এটা কৰিব বিচাৰিছিলোঁ, কিন্তু বিয়া হোৱাৰ লগে লগে গম পালোঁ যে ল'ৰাটোৰ আগতে দুবাৰ বিয়া হৈছিল আৰু শাহুৱে মোক আৰম্ভণিৰে পৰাই সাৱধান কৰি দিলে যে যদি তুমি পুত্ৰ সন্তান জন্ম নিদিয়া, তেন্তে মই মোৰ ল'ৰাক ক'ম সি তোমাক বিবাহ বিচ্ছেদ কৰি দিব। কাৰণ সেই সময়লৈকে মই সেই কথা গম পাইছিলোঁ যে এইটো কাম আগতে দুবাৰ হৈছে আৰু এবাৰ হ'বলৈ বেছি সময় নালাগে। কিন্তু এটা কথা, মোৰ প্ৰতি আহিদৰ মনোভাৱ বেয়া নাছিল। তেওঁ কৈছিল যে মই আগতে দুগৰাকী মহিলাৰ মুখ দেখিছোঁ, দুয়োকে মোৰ ভাল লাগে আৰু তাইও বেয়া মানুহ নাছিল, আৰু দ্বিতীয়জনী তিনিজনী ছোৱালী আছিল,
তাই ইমানে খঙত ওলাই গৈছিল যে এতিয়া মই মোৰ ছোৱালীকেইজনীকো দেখা নাপাওঁ। মায়ে কি ক'লে নাজানিলোঁ। এতিয়া মোৰ মন গৈছে তোমাৰ লগত গোটেই জীৱনটো কটাব বিচাৰোঁ। মই ভাগৰুৱা হৈ পৰিছোঁ। মোৰ ঘৰখন বচাব বিচাৰিছিলোঁ আৰু মই মোৰ স্বামীক কোৱা নাছিলোঁ যে মোৰ শাহুৱে মোক কি কৰে। তেওঁ কৈছিল যে প্ৰথমে মই দুবাৰ ভুল কৰিলোঁ, কিন্তু এতিয়া বিয়াৰ প্ৰথম মাহতে শাহুৱে মোক ডাক্তৰৰ ওচৰলৈ লৈ গ'ল আৰু ডাক্তৰে মোক বেয়া খবৰ দিলে। তেওঁ ক'লে যে এই মহিলাগৰাকীৰ লগত এটা সৰু সমস্যা আছে, হয়তো তাই মাহ খোৱাত অসুবিধা পাব, তাইক চিকিৎসা কৰিব লাগিব, দৰবেৰে তাই আৰোগ্য হ'ব। কিন্তু মোৰ শাহুৱে ঘৰলৈ গৈ এই মহিলাগৰাকীয়ে সন্তান জন্ম দিব নোৱাৰে বুলি এলাৰ্ম বজাই দিলে আৰু মাটিত বহি চিঞৰিবলৈ ধৰিলে, আমাৰ ভাগ্যতহে এনে নাৰী লিখা আছে, মোৰ ল'ৰাৰ ভাগ্য নষ্ট হৈ গৈছে, মোৰ ল'ৰাৰ মুখখন যিমানেই মৰম লগা, মোৰ ল'ৰাৰ ভাগ্যও সমানেই বেয়া। মই মোৰ স্বামীৰ শপত খালোঁ যে ডাক্তৰে কৈছে যে মোৰ চিকিৎসা মাত্ৰ 3 মাহ, পিছত সকলো ঠিক হৈ যাব। মোৰ কথাত আহিদে মান্তি হ'ল। মোৰ কথাত সন্মতি দি আহিদে চিকিৎসা আৰম্ভ কৰিলে, কিন্তু মোৰ শাহুৱে শান্তি নাপালে। কোনে জানে মোৰ লগত আৰু কি কি কৰিব ধৰিলে। ইফ্ৰাই যেতিয়া এনেকুৱা এটা কথা ক'লে, মই ক'লোঁ যে তাই আৰু কি কৰিলে। তাই ক'লে যে কেতিয়াবা বনৌষধি খুৱাই, কেতিয়াবা কাঢ়া বনাই খুৱাই, কেতিয়াবা বাবাৰ ওচৰলৈ লৈ যায়। ডাক্তৰ বাইদেউ, এই মহিলাগৰাকীয়ে মোক ইমান বেয়াকৈ কষ্ট দিছিল আৰু মোৰ জীৱনটো দুৰ্বিষহ কৰি তুলিছিল। এবাৰ কোনোবাই তাইক কৈছিল যে কচু খালে মহিলাৰ বন্ধাত্য নাইকিয়া হয়। সেই মহিলাগৰাকীয়ে মোৰ লগত 3 মাহ কচুৰ বাহিৰে একো খাবলৈ দিয়া নাছিল। কচু খাই মই দুৰ্বল হৈ পৰিলোঁ। মই লৰচৰো কৰিব নোৱাৰিলোঁ, উঠিবও নোৱাৰিলোঁ। তাৰপিছত এই কথা মোৰ স্বামীক ক'লোঁ। তেওঁক ক'লেও একো নহ'ল, কিন্তু মই নাজানো আল্লাই মোৰ ওপৰত দয়া কৰিলে আৰু মই গৰ্ভৱতী হ'লোঁ। কিন্তু এই গৰ্ভধাৰণৰ সেই সময়ত যেতিয়া মোৰ শাহুৱে এজন বৃদ্ধ বাবাৰ পৰা চিকিৎসা লৈ আছিল, যিয়ে নিজকে বাবা বুলি কয়, ডাক্তৰ বুলিও কয়, আৰু তেওঁ এটা অতি ভয়ানক প্ৰতিকাৰ দিছিল। তেওঁ ক'লে যে তেওঁ মোক এটা কাম কৰিবলৈ বাধ্য কৰাওক আৰু তেওঁ মোক এটা প্ৰক্ৰিয়া কৰিবলৈ দিব লাগিব, আৰু ইয়াৰ পিছত মোৰ সন্তান জন্ম দিয়াই নহয়, ল'ৰা সন্তান জন্ম হ'ব। মোৰ দুৰ্ভাগ্য আছিল যে একেটা প্ৰক্ৰিয়াৰ সময়তেই মই গৰ্ভৱতী হ'লোঁ। মই আচৰিত হৈ ইফ্ৰাক সুধিলোঁ যে কেনেধৰণৰ ঔষধ দিয়া হৈছিল। তাই ক'লে যে কোনো ঔষধ দিয়া নাই, মাথো মিঠা খাদ্যহে খাব কৈছিল আৰু প্ৰতিদিনে যিমান পাৰে সিমান মিঠাই খাব দিছিল, যাৰ ফলত মোৰ চুগাৰ লেভেল হাই হৈ গৈছিল। দিনক দিনে দুৰ্বল হ'বলৈ ধৰিলোঁ। মানুহে ভাবে যে মিঠাই খালে মানুহ শকত হয়, কিন্তু ইমান মিঠাই খালে ক্ষতি হয়। আৰু বাবাই মোক বহুত আচৰিত লজ্জাজনক কামৰ কথা ক'লে। মই তাইক ক'লোঁ কি লজ্জাজনক কামৰ কথা কৈছিল। ইফ্ৰাই গোটেই কথাখিনি বৰ খৰধৰকৈ কৈ আছিল। তাই জানিছিল যে তাইৰ আৰু বেছি সময় নাই। তাই ক'বলৈ ধৰিলে যে বাবাই কৈছিল যে ক'ৰবাৰ পৰা 21টা ক'লা পৰুৱা আনি পলিষ্টাৰ কাপোৰ এখনত ভৰাই তাইৰ নাভিত বান্ধিব লাগে আৰু ক'লে যে পৰুৱাকেইটা মৰা হ'ব নালাগিব। এতিয়া আপুনি হয়তো অনুভৱ কৰিছে যে এইটো এটা অতি সহজ কাম, কিন্তু ইফ্ৰাই ক'লে হায়াৰ এটেনশ্যন। এই কথা শুনি মই আচৰিত হ'লোঁ। তাই সেইবোৰ পৰুৱাৰ কথা কৈছে যিবোৰৰ ৰং ৰঙা, আকাৰত অলপ ডাঙৰ, আৰু কোৱা হয় যে যদি সিহঁতে আপোনাৰ শৰীৰৰ যিকোনো এঠাইত কামোৰে তেন্তে বৰ বেয়া বিষ হয়, আনকি জ্বৰো হয়। আৰু এই শাহুগৰাকীয়ে জীয়াই থাকোঁতেই সেই পৰুৱাবোৰ বোৱাৰীৰ নাভিত বান্ধিছিল। মই ক'লোঁ, তুমি কেনেকুৱা কথা কৈছা, বিষ অনুভৱ কৰা নাছিলা নেকি? তেতিয়া এই কথাত তাই বেদনাদায়ক হাঁহিবলৈ ধৰিলে, মানে তাইৰ চকুত চকুলো আৰু মুখত খঙাল হাঁহি এটা, আৰু ক'লে মাথো বিষটো ইমানেই আছিল যে বিষ হোৱা বন্ধ হৈ গ'ল। সেই মূৰ্খ মানুহজনে যিজনে পীৰ বাবাৰ ৰূপ লৈ কৈছিল যে আপোনাৰ বোৱাৰীয়ে যিমানেই চিঞৰিব সিমানেই তাইৰ ওপৰত ইয়াৰ প্ৰভাৱ কম হ'ব, কাৰণ কোনোবাই মন্ত্ৰ মাৰিছে, যদি তাই চিঞৰি উঠে
তেন্তে সেই পড়ুৱাবোৰ আঁতৰাই নিদিব, কিন্তু তাৰ প্ৰতি গুৰুত্ব দিব নালাগে। কিছু সময়ৰ পিছত ই নিজেই ভাল হৈ যাব। কিছু সময়ৰ পিছত মই নিজেও ভাল হ'লোঁ, কাৰণ সেই পড়ুৱাবোৰ মৰি গ'ল। কিন্তু শাহুৱে পুনৰ জিন্দা পৰুৱা ধৰি আনি বান্ধি দিয়ে। এনে পৰিস্থিতিত মোৰ স্বামীৰ লগত কাজিয়া হৈছিল আৰু মই কৈছিলোঁ যে মোক বচাওক, মাকক বন্ধ কৰক। তাৰপিছত সি কৈছিল যে কেৱল এই কাৰ্যৰ বাবেই আমি সন্তান জন্ম দিবলৈ ওলাইছোঁ। সেই মাক আৰু পুত্ৰৰ মনটো এনেকুৱা আছিল যে এবাৰ যি কথা সিহঁতৰ মনত সোমাই গ'ল, তাৰপিছত তেওঁলোকে তাক সত্য বুলি মানি ল'লে। আৰু মোৰ মুখখন এনেকুৱা হৈ পৰিছে, ডাক্তৰ চাহেব, যদি মই আপোনাক মোৰ পুৰণি ফটো দেখুৱাওঁ, মই ধুনীয়া আছিলোঁ, কিন্তু এইজন ব্যক্তিৰ লগত থাকি মই এনেকুৱা হৈ পৰিছোঁ। আৰু ময়ো দেখিলোঁ যে তাই ঠিকেই কৈছে। তাই ক'লে যে মই কৰ্ডৱৰ্ড ফোনত দেখি শিকিলোঁ, এই ৰীলটো চাওক, আৰু মই তাৰ পৰাই শিকিলোঁ, আজি মোৰ বাবে কামত আহিল। মই ক'লোঁ যে তোমাৰ মা দেউতাই এই বিষয়ে জানেনে, তোমাৰতো ইমানবোৰ ভনী আছিল। তাৰপিছত ইফ্ৰাই কৈছিল যে এইটো এটা বেলেগ কাহিনী। যেতিয়া মই সকলো কৈছিলোঁ মোৰ মাক, তেতিয়া মোৰ মায়ে ক'লে যে তোমাক বহুত কষ্টৰে বিয়া দিলোঁ আৰু ঘূৰলৈ ঘূৰি অহাৰ কথা নাভাবিবা। মোৰ মায়ে ক'লে যে এই কথা কাকো নক'বা, কাৰণ এনেবোৰ কথাৰ সমাধান তেতিয়াহে পোৱা যায় যেতিয়া সম্পৰ্ক ভাঙি যায়। তোমাৰ স্বামীৰ সৈতে তোমাৰ সম্পৰ্ক নষ্ট নকৰিবা। যদি আহিলে মাকৰ এটা ইংগিতত তালাক দিয়ে, তেন্তে আমি কি কৰিম? কেনেকৈ আমি তোমাক পুনৰ বিয়া দিম? আল্লাহে তোমাক ইতিমধ্যে 7 ভনী দিছে আৰু তাৰপিছত দ্বিতীয়বাৰৰ বাবে এজনী কন্যাক বিয়া কৰাই দিয়াটো সহজ কাম নেকি? মাত্ৰ তুমি মাথো আহিদৰ লগত ভালকৈ বাস কৰা। সেইদিনাৰ পৰাই মই মোৰ মাক খবৰ দিয়া বন্ধ কৰি দিলোঁ আৰু আচৰিত কথাটো হ'ল যে তেওঁলোকেও কেতিয়াও মোৰ খবৰো নল'লে। ইফ্ৰাই তাইৰ কাহিনী কওঁতে মোৰ চকুলো ওলাই আহিল আৰু তাই ক'লে, মোক বচাওক, আজিও তেওঁলোকে মোৰ লগত এনেকুৱাই কৰিছে। মই ইমানবোৰ কষ্টৰ মাজেৰে পাৰ হৈছোঁ, মই বাচিম নে নাই নাজানো। মই ক'লোঁ, এই মানুহবোৰে তোমাক ইয়ালৈ কিয় আনিছে? তাই ক'লে যে মোৰ হঠাতে বহুত বিষ হৈছে, গতিকে তেওঁলোকে মোক হস্পিটেললৈ লৈ আহিছিল। মই খোজ কাঢ়িবও পৰা নাছিলোঁ, একো খাব পৰা নাই, মুখত কোনো সোৱাদ পোৱা নাই। ইফ্ৰাই যিদৰে কৈ আছিল, মোৰ অনুমান হৈছিল TLC তাইৰ শৰীৰত বহুত বাঢ়ি আছিল। TLC শৰীৰত বাঢ়ি যায় যেতিয়াই আপোনাৰ সমগ্ৰ শৰীৰত অতি বেয়া সংক্ৰমণ বিয়পে, আৰু তাই এই প্ৰক্ৰিয়াটোৰ বাবেই এই সকলোবোৰ ঘটিল। সংক্ৰমণ তাইৰ সমগ্ৰ শৰীৰত বিয়পি পৰিল। মই নাৰ্ছক তাইক TLC টেষ্ট কৰিবলৈ ক'লোঁ আৰু নিজেই আল্ট্ৰাচাউণ্ডৰ বাবে প্ৰস্তুতি চলাবলৈ ধৰিলোঁ। মই তাইক ক'লোঁ যে তুমি এটা কাম কৰিব পাৰিলাহেঁতেন আৰু তোমাৰ শাহুক মিছা মাতিব পাৰিলাহেঁতেন। তাই ক'লে যে মই সেই সকলোবোৰ কৰি চাইছোঁ আৰু আচলতে তেওঁ বৰ চৈতান মহিলা, কাৰণ তাই প্ৰতি আধা ঘণ্টাৰ পিছত চেক কৰি থাকিল যে মই কাপোৰখন খুলি পেলাই দিলোঁ নেকি। তেতিয়াও মই মোৰ স্বামীক এই কথা কৈছিলোঁ, কিন্তু তেওঁ মাকৰ পক্ষহে লৈছিল। মই গৰ্ভৱতী আৰু তেওঁৰ সন্তানৰ মাক হ'ম বুলি বিবেচনা কৰা নাছিল। তেওঁ মোৰ ওপৰত হাত দাঙিলে, তাৰপিছত মই ভয় আৰু অপমানে সহ্য কৰি থাকিলোঁ। আহিলে মোৰ ওপৰত মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ অন্যায় কৰিছিল যে তেওঁ মোৰ লগত অসাৱধান হৈ পৰিল। তেতিয়াহে এই মানুহবোৰে মুকলিকৈ সুযোগ পালে। কি হৈছিল নাজানো শাহুৰ মনত, মাত্ৰ কয় যে পুত্ৰ হ'ব লাগে। তাৰপিছত আল্ট্ৰাচাউণ্ডৰ বাবে সাজু হ'লোঁ, কিন্তু তাই আল্ট্ৰাচাউণ্ড কৰি থকাৰ সময়ত ইফ্ৰালৈ চোৱাৰ লগে লগে মই চিঞৰিবলৈ ধৰিলোঁ আৰু সম্পূৰ্ণ স্তম্ভিত হৈ পৰিলোঁ। আৰু আল্ট্ৰাচাউণ্ড কৰি থাকোঁতে মেচিনৰ স্ক্ৰীণলৈ চোৱাৰ লগে লগে মই দেখিলোঁ, এনেকুৱা অনুভৱ হৈছিল মোৰ যেন আজি মই মৰিম। মোৰ পৰিস্থিতি বৰ বেয়া হৈ পৰিল। মোৰ এনে লাগিল যেন মই এটা ডাঙৰ পাহাৰত থিয় হৈ আছোঁ, ইফ্ৰা তললৈ পৰি আছে আৰু মই তাইক বচাব বিচাৰিছিলোঁ, কিন্তু মোৰ হাত দুখনেই নাই। আৰু মোৰো হুবহু একেই অনুভৱ হৈছিল, কাৰণ ময়েই তাইক সহায় কৰিবলগীয়া হৈছিল আৰু মোৰ নিজৰ অৱস্থা বেয়া হৈ আহিছিল।
মই কৈছিলোঁ যে তুমি মানুহ নহয়, এনে লাগে যেন তুমি ডাইন, সেইবাবেই তুমি এতিয়াও জীয়াই আছা। তুমি জানানে কি হৈছে তোমাৰ লগত? তাইৰ মুখত কোনো আচৰিত ভাৱ নাছিল। হয়তো তাই জানিছিল যে তাই ইতিমধ্যে বহুত বেয়া পৰিস্থিতিত আবদ্ধ হৈ আছে। তাই কৈছিল যে এতিয়া মোৰ হৃদয়ত কোনো ইচ্ছা নাই আৰু কোনো আশাও নাই। যদি মোৰ এই শিশুটিৰ জীৱন ৰক্ষা কৰে তেতিয়া ৰক্ষা কৰিব। মোৰ পেনিক এটেক হ'ল কাৰণ সন্মুখৰ দৃশ্যটো এনেকুৱা আছিল। আগতে কোৱাৰ দৰে কৰ্তব্যত বেলেগ কোনো ডাক্তৰ নাছিল। মই খৰধৰকৈ ডাক্তৰ এজনক ফোন কৰিলোঁ, যিয়েই নহওক মোক এজন অভিজ্ঞ ডাক্তৰৰ প্ৰয়োজন হ'ব। ডাক্তৰ আহানক খৰধৰকৈ ফোন কৰিলোঁ আৰু তেওঁ ব্যস্ত হৈ আছিল, কিন্তু মোৰ মাত শুনি তেওঁ নাৰ্ভাছ হৈ ক'লে যে মই আহি আছোঁ। মই অপাৰেশ্যনৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিলোঁ। মই নিজকে বৰ কষ্টৰে নিয়ন্ত্ৰণ কৰিলোঁ। যেতিয়া মই ওলাই আহিলোঁ, আহিদ সন্মুখতে থিয় হৈ আছিল। সি ক'লে, আপুনি কিয় চিঞৰি আছিল ডাক্তৰ চাহিবা? মই নিজকে বৰ কষ্টৰে ক'লোঁ, হয় মই চিঞৰি আছিলোঁ কাৰণ কথাটো এনেকুৱা। সি ক'লে, কি হৈছে? মই ক'লোঁ যে তুমি মোৰ চিন্তা বাদ দি ইফ্ৰাৰ কথা ভাবা, তাইক সোনকালে অপাৰেশ্যন কৰিব লাগিব। মই অপাৰেশ্যনৰ নাম ল'লোহে। তাইৰ শাহুৱেক আহি আগত থিয় হৈ ক'লে, হয় অপাৰেশ্যন কৰিব লাগিব যাতে আপুনি মানুহৰ পৰা মাচুল ল'ব পাৰে। আপোনাৰ দৰে ডাক্তৰে তেওঁলোকৰ মাচুল সংগ্ৰহ কৰিবলৈ কয়, সাধাৰণ প্ৰসৱৰ ক্ষেত্ৰতো অপাৰেশ্যন কৰি পেলায়। আহিদে ক'লে যে আমাৰ হাতত অপাৰেশ্যন কৰিবলৈ ইমান টকা নাই আৰু অপাৰেশ্যনত বহুত টকা খৰচ হ'ব। তাৰ মাকে ক'লে যে আমি অপাৰেশ্যন নকৰাওঁ, আমাৰ গাঁৱৰ কোনোবা ধাইয়ে নৰ্মেল ডেলিভাৰী কৰি দিম আৰু যেতিয়াই কেছটো স্বাভাৱিক হ'ব তেতিয়া ডাক্তৰ মেডাম আপোনাক আনি কেঁচুৱাটোকো দেখুৱাম। কেঁচুৱাটো চাওক যিটো আপুনি অপাৰেশ্যনৰ বিষয় বুলি কোৱা হৈছিল। তেওঁ তেওঁৰ পুতেকক ক'লে, যা ইফ্ৰাক লৈ আহ, আমি ইয়াৰ পৰা ওলাই যাম। মই খঙতে হাতৰ মুঠি দুটা চেপি ধৰিলোঁ। আহিদে সকলো দেখিলে আৰু বুজিলে যে মই বৰ খঙেৰে থিয় হৈ আছিলোঁ। তাৰপিছত মই তাইৰ শাহুৱেকক এনেদৰে আওকাণ কৰিবলৈ চেষ্টা কৰিলোঁ যেন তাই এই পৃথিৱী এৰি গৈছে আৰু তাইৰ আত্মা ইয়াত থিয় হৈ কথা পাতিছে। মই আহিদলৈ চাই ক'লোঁ যে তোমাৰ পত্নীৰ অপাৰেশ্যন হ'ব আৰু মই নিজৰ পকেটৰ পৰা সকলো পইচা দিম, আৰু তোমালোকৰ লগত ইয়াৰ পৰা পঠোৱাৰ কথা ক'বলৈ গ'লে আমি এইটো পিছত চাম। মোক একো কৰিবলৈ বাধ্য নকৰিবা কাৰণ মই ইয়াত কোনোবা এন জি অ'ক ফোন কৰা উচিত, মিডিয়া মানুহকো ফোন কৰা উচিত, আৰু মই প্ৰথমে পুলিচক ফোন কৰিম, তাৰপিছত তোমালোকে জেলত আটা পিচিবা। এই সকলোবোৰ কওঁতে মাক আৰু সি দুয়ো মৌন হৈ পৰিল আৰু সি সুধিবলৈ ধৰিলে, কি হৈছে? মই ক'লোঁ যে পিছত ক'ম, তুমি এটা কাম কৰা, এই হস্পিটেলত ৱেটিং ৰুম আছে, গৈ বহা আৰু তোমাৰ পত্নীৰ জীৱনৰ বাবে প্ৰাৰ্থনা কৰি থাকিবা, অন্যথা তোমাৰ কথা বেয়া হ'ব। এই কথা কৈ মই তাৰ পৰা গুচি আহিলোঁ আৰু মই নাৰ্ছক ক'লোঁ যে এই মানুহবোৰক মোৰ সন্মুখলৈ আহিবলৈ নিদিবা। কিছু সময়ৰ পিছত ডাক্তৰজনো তাত আহিল। ডাক্তৰ আহানে ক'লে যে বাহিৰত কোনোবা মহিলাই হুলস্থুল কৰি আছে। এতিয়া আহিদৰ কোনো সমস্যা নাছিল কাৰণ সি ৰোগীৰ অপাৰেশ্যনৰ বাবে চহী কৰিছিল। যেতিয়া মই ডাক্তৰ আহানক আল্ট্ৰাচাউণ্ডৰ কথা ক'লোঁ তেতিয়া তেওঁ আচৰিত হ'ল। আঠ ঘণ্টাৰ ভিতৰতে আমি এটা চি ছেকশ্যন মেজৰ অপাৰেশ্যন কৰিলোঁ, যাক মানুহে মেজৰ অপাৰেশ্যন বুলি কয়। ডাক্তৰ আহানক মই ইফ্ৰাৰ গোটেই কাহিনীটো ক'লোঁ। এই কথা শুনি আহানৰ চকুৰ পৰা চকুলো বৈ আহিল। কিন্তু ডাক্তৰ আহানেও বুজি পাইছিল এই মহিলাগৰাকীৰ কিমান বেয়া হ'ল আৰু আমি দুয়ো ইজনে সিজনক সান্ত্বনা দিলোঁ, কাৰণ এতিয়া আমি ইফ্ৰাকো সান্ত্বনা দিব লাগিছিল। ইফ্ৰা জীয়াই আছিল কিন্তু ই জীয়াই নথকাৰ সমতুল্য আছিল কাৰণ এতিয়া তাই আই চি ইউত আছিল। যেতিয়া তাই অলপ চেতনা ঘূৰাই পালে আমি তাইক মাথো ক'লোঁ যে তাইৰ জীৱন ৰক্ষা পৰিল, কিন্তু আমি তাইৰ কেঁচুৱাটোক বচাব নোৱাৰিলোঁ। তাই আকৌ অজ্ঞান হৈ পৰিল আৰু তাই এই খবৰটো শুনিব লাগিছিল কাৰণ তাৰ পিছত তাইৰ স্বামী আৰু শাহুৱেককো সেইটো ক'ব বিচাৰিছিলোঁ। যেতিয়া আমি ওলাই আহিলোঁ তাইৰ শাহুৱেকে আকৌ সুধিবলৈ ধৰিলে, এইটো কি অপাৰেশ্যন? আঠ ঘণ্টা ধৰি চলি থকা আমাৰ বোৱাৰীজনীৰ লগত ভিতৰত কি কৰি আছা? মই আহিদক ক'লোঁ যে তুমি আমাৰ লগত ৰুমলৈ আহা, আমি তোমাৰ লগত গুৰুত্বপূৰ্ণ কথা পাতিব খুজিছোঁ। মাকেও লগত আহিব বিচাৰিছিল
কিন্তু আমি আহিদক কলো যে যদি তুমি তেওঁৰ লগত আহা তেতিয়া আমি তোমাক একো নকওঁ। তেওঁ মাকক ক'লে যে তুমি ইয়াতে বহা আৰু তেওঁ আমাৰ লগত আহিছিল। আমি তেওঁক গোটেই কথাটো ক'লোঁ। প্ৰথমে মই তাক ইফ্ৰাই মোৰ লগত শ্বেয়াৰ কৰা সকলো কথা ক'লোঁ। মই তাক ক'লোঁ যে ইফ্ৰাৰ লগত এই সকলোবোৰ হৈ থাকিল আৰু তুমি চকু মুদি থাকিলা। তাৰপিছত সি ক'লে, মই জানো ডাক্তৰ মেডাম, সেইটোৰ চিকিৎসাৰ বাবে ইফ্ৰা গৰ্ভৱতী হ'ল আৰু আমি এটা ভাল খবৰ পালোঁ। মই ক'লোঁ, যদিও তাই তেতিয়াও সহনশীলতাৰে জীয়াই আছিল তাৰ অৰ্থ এইটো নাছিল যে তাইৰ বিষ কম আছিল। তাই বহুত কষ্টত আছিল আৰু এতিয়া যদি মই কওঁ যে তোমাৰ সন্তান এই পৃথিৱীলৈ অহাৰ আগতেই মৃত্যুমুখত পৰিছে তেন্তে তুমি ভাবিবা যে সেয়াই হৈছে তাইৰ দোষ। কিন্তু নহয়, তোমাৰ পত্নীয়ে ল'ৰা এটা জন্ম দিছে কিন্তু ইফ্ৰাৰ নাভিত পৰুৱা বান্ধি ৰখাৰ বাবে সকলো শেষ হৈ গ'ল আৰু তাইৰ নাভিৰ পৰা পু জুলাই আহিবলৈ আৰম্ভ কৰিছিল। এই কথাটো ইমানেই বেয়া হৈ পৰিছিল যে তাই বহুত সংক্ৰমণৰ বলি হৈছিল। শুনি তুমি আচৰিত হ'বা, এই সংক্ৰমণটোৰ ইমানেই ভয়াৱহ হৈ পৰিছিল যে তাইৰ ভিতৰত পৰুৱাবোৰ তাৰ পৰা ভিতৰলৈ গৈছিল আৰু তাৰ পৰা ওলাই আহিছিল। তাইৰ সন্তানো একেটা পৰুৱাৰে বলি হৈছিল। সি বহুত আগতে এই পৃথিৱীখন এৰি থৈ গৈছিল কিন্তু কোনেও গম পোৱা নাছিল। কথাটো বৰ বেয়া আছিল। আমি ইফ্ৰাৰ জীৱন বচাব লগা হৈছিল আৰু জটিল অপাৰেশ্যন কৰিব লগা হ'ল। ইমান ডাঙৰ অপাৰেশ্যন! এতিয়া তাই কেতিয়াও মা হ'ব নোৱাৰে কাৰণ আমি তাইৰ শৰীৰৰ পৰা জৰায়ু আঁতৰাই দিলোঁ, তাইৰ জীৱন ৰক্ষা কৰিলোঁ। এইটো এটা ডাঙৰ কথা আছিল। ইফ্ৰাৰ তেজৰ সংখ্যা 5 হ'ল। আমি তাইক তেজ দান কৰি অস্ত্ৰোপচাৰ কৰিলোঁ। এনে অৱস্থাত ইমান কম তেজৰ সংখ্যা থকা ৰোগীৰ অস্ত্ৰোপচাৰ কৰাটো তেওঁৰ জীৱনৰ লগত খেলা কৰাৰ দৰেই। মই বৰ চিন্তিত আছিলোঁ। এই মুহূৰ্তত তাই সম্পূৰ্ণ সুস্থ হ'বনে নহয় একো ক'ব নোৱাৰি। আগন্তক 4 দিনৰ ভিতৰত তাই সুস্থ হ'বলৈ আৰম্ভ কৰিলে তাইৰ জীৱন ৰক্ষা পৰিব, নহ'লে দ্বিতীয় সুযোগ কেৱল ভগৱান। আহিদক আমি সকলো কথা ক'লোঁ যাতে সি বুজিব পাৰে, আৰু যেতিয়া সি বুজি পালে সিও মোৰ দৰে কান্দিবলৈ ধৰিলে। সি ক'লে যে কেৱল মোৰ পত্নীকহে ৰক্ষা কৰিব লাগে, মই তাইক গোটেই পৃথিৱীৰ পৰা সুৰক্ষিত কৰি ৰাখিম, কেতিয়াও তাইৰ লগত বেয়া হ'বলৈ নিদিওঁ। মই ক'লোঁ, গোটেই পৃথিৱীখনৰ পৰা বচাবা কিন্তু নিজৰ আৰু মাৰাৰ পৰা কেনেকৈ বচাবা? পৃথিৱীৰ মানুহে অত্যাচাৰ কৰা নাছিল, তুমি আৰু তোমাৰ মায়ে। এই কথা শুনি সি নিমাত হৈ পৰিল। তাৰ পাছত ক'লে, মই মোৰ পত্নীৰ দোষী কিন্তু চিন্তা নকৰিব, মই তাইৰ বহুত যত্ন ল'ম। আৰু মই আহানক ক'লোঁ যে মই এতিয়াও তাক বিশ্বাস কৰা নাই, তাইক কি কৰিব নাজানো। তাৰপিছত আকৌ 10 দিনৰ পৰিৱৰ্তে ইফ্ৰাক 15 দিনৰ বাবে চিকিৎসালয়ত ৰখা হ'ল। যেতিয়া তাই ভৰিৰে খোজকাঢ়িব পৰা হ'ল আৰু তাইৰ অৱস্থা ভাল হ'ল, আমি তাইক স্বামীৰ সৈতে ঘূৰাই পঠিয়াই দিলোঁ। কিন্তু আমিও বুজাই দিলোঁ যে তাইৰ বহুত ভাল যত্ন ল'ব লাগিব। মাত্ৰ ভাবিবা যে তাই কাছেৰে নিৰ্মিত মহিলা। আহিদে ক'লে, চিন্তা নকৰিব, অৱশ্যে আপুনি আহি চাব। সি তাৰ ফোন নম্বৰ আৰু ঘৰৰ ঠিকনা দিলে। কিন্তু আমিও বিজি মানুহ আছিলোঁ। ইফ্ৰা এমাহৰ পিছত চেক আপ কৰিবলৈ আহিছিল। তাই কৈছিল যে সকলো ঠিকেই আছে কিন্তু তথাপিও তাইৰ সম্পূৰ্ণ ভাল হোৱা নাছিল। তাৰপিছত আমি আমাৰ জীৱনত বিজি হৈ পৰিছিলোঁ। কিন্তু আমি তাইৰ শাহুৱেকক ৰেহাই নিদি পুলিচৰ হাতত গতাই দিলোঁ কাৰণ মই তাইক অতি নিকৃষ্ট মহিলা বুলি গণ্য কৰিছিলোঁ যিয়ে 3গৰাকীকৈ মহিলাক অত্যাচাৰ কৰিছিল। আৰু আমিও আহিদৰ 2গৰাকী পত্নীৰ বক্তব্য লৈছিলোঁ যিটো আৰক্ষীয়ে তেওঁৰ জিম্মাত লৈছিল। আহিদৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰা হৈছিল। আহিদে ক্ষমা খুজিছিল আৰু তেওঁ তৃতীয় পত্নীক বচাব বিচাৰিছিল, সেয়েহে আহিদক জেলত ভৰোৱা নহ'ল। কিন্তু আহিদৰ বিৰুদ্ধে গোচৰ আজিও চলি আছে। বন্ধু বান্ধৱীসকল, কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।